Hello everyone. Pon prathome apnalok sokoluke mor channel Buddy Academy lo swagatam janaisu. Aji moi eta notun series arambho koribo ulaisu. Jontu mainly ahomor uporot alochona korim. Aru aji etu mor first video ei series tu. Aru yate moi ahomor bibhinno janibologiya kotha alochona korim. আৰু আপোনালোকে যদি মোৰ ভিডিওটো মানে মোৰ চেনেলটো ফার্স্ট টাইমৰ কাৰণে চাই আছে প্লিজ কাইন্ডলি সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু যদিহে আপোনালোকক মোৰ ভিডিওটোৰ স্লাইডছবোৰ পিডিএফ ফৰমেটত লাগে তেনেহলে ডেসক্রিপশন বক্সত কৈ তাত লিংক দিয়া আছে এই লিংকটোত ক্লিক কৰি পিডিএফবোৰ ডাউনলোড কৰি ল'ব পাৰিব সো বেছি টাইম খটি নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো So, what is the official language of Assam? Ohomor official language ki hoy? So, Assam is Ohomia Ohomor official language. Then, what is the capital of Assam? Ohomor Rajdhani ki? Ohomor Rajdhani hoise Dispur. Tarpisot, what is the official song of Assam? Ohomor Jatiya Hongit ki? Omo Aponar Dekh is the official language, official song of Assam. That Yahongit is a homo, Omo Aponar Dekh, Harway to Likisile, Lokminat Bezborwa Debe. Next is, what is the total number of districts in Assam? Homo Mut Zila Bortoman Keikon. Aro Homo Mut Zila Hose, Etelike 32, Botrishkon. আৰু তাৰ ভিতৰত আটাইতকৈ ডাঙৰ বৃহৎ জিলাখনে হৈছে কাৰ্বি আংলং ডিষ্ট্ৰিক্ট আৰু অবাটকৈ সৰু ডিষ্ট্ৰিক্টখন হৈছে কামৰূপ মেট্ৰো দেন হোৱাট ইজ দ্য মেজৰ চিটি অফ আসাম মুখ্য চহৰ অসমৰ কি গুৱাহাটী ইজ দ্য মেজৰ চিটি অফ আসাম আৰু এইখনে অসমৰ সকলোতকৈ ডাঙৰ চহৰ Then government in power. Itya mane sarkar kunkhon sarkar rajotto kalot ase aro eikhon sarkar khon hoise bortoman BJP Bharatiya Janata Party. Tar bisot thol who is the chief minister of Assam? Ohomor bortoman mukhyamantri kon? Sarbananda Sonowal bortoman mukhyamantri ohomor aro teo hol 16tom mukhyamantri. Then who is the Governor of Assam, Ohomor Rajapal Kon Bortoman, Jagdish Mukhi Bortoman Ohomor Rajapal Aru Tenhol Tristam Governor in Assam. Ohomor Tristam Governor Hol Jagdish Mukhi. Tarpisot ahile population, Jonohinka Ohomor Kiman, 2017, Mane Duhazar Hotoro Mote Ohomor Jonohinka Sile 34.492 million Aru. 2018 not estimate kora hoise 35.0184 million. Tarpisot aile major festival mukhya uthab ahomor ki so bihu bihu ahomor mukhya uthab aru bihu tini prakaror bohag so prathom bosoror prathomote ahe bohag bihu jak koa hoy rongali bihu boli tarpisot mag bihu মাগ বিহু ফগালি বিহু বুলিও কোৱা হয় আৰু কাতি বিহু কোৱালি বিহু বুলিও কোৱা হয় নেক্সট ইজ নেক্সট হল নাম্বার অফ মেম্বার্স অফ লেজিসলেটিভ অ্যাসেম্বলি বিধানসভাৰ আসন কেইখন অসমৰ 126 খন তাৰ পিছত অল সিটি অফ আসাম কাক কোৱা হয় সো ডিগবৈ কোৱা হয় অল সিটি অফ আসাম আৰু ক্রুড অয়েল ওয়াজ ডিসকভার্ড হিয়ার ইন দ্য 19th সেঞ্চুৰি সো 19 শতিকাত ক্রুড অয়েল ডিগবৈত আৱিষ্কাৰ কৰিছিলে তাৰ পিছত আহিলে সিটি অফ ইটাৰনেল ৰোমান্স কাক কোৱা হয় সো তেজপুৰক কোৱা হয় সিটি অফ ইটাৰনেল ৰোমান্স দেন প্লেচেছ টু ভিজিট মানে চাবলগীয়া ঠাই অসমৰ কি কি কাজিৰঙা নেশ্যনেল পাৰ্ক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান
আৰু পৃথিৱীৰ ভিতৰত ৱৰ্ল্ডৰ ভিতৰতে কাজিৰঙা নেশ্যনেল পাৰ্ক বিখ্যাত হ'ল ওৱান হৰ্ণ ৰাইনৰ কাৰণে, এশিঙীয়া গঁড়ৰ কাৰণে, আৰু এইটো যোৰহাটত অৱস্থিত এইখন। দেন কামাখ্যা টেম্পল নীলাচল পাহাৰত অৱস্থিত। তাৰপিছতে উমানন্দ টেম্পল, উমানন্দ টেম্পল হ'ল সবাতোকৈ সৰু নদীদ্বীপ পৃথিৱীৰ ভিতৰত, আৰু এইখন নদী পৃথিৱীৰ উমানন্দ টেম আইলেণ্ডটো নদীদ্বীপটো অৱস্থিত ব্ৰহ্মপুত্ৰ নদীৰ মাজতে। তাৰপিছত আহিলে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ চাবলগীয়া জেগা, তাৰপিছত দীপৰ বিল, দেন ৰংঘৰ। ৰংঘৰ সাজি উলিয়াইছিলে প্ৰমত্ত সিংহই, কাৰেংঘৰ। চ' কাৰেংঘৰ চাবলগীয়া ঠাই অসমৰ। কাৰেংঘৰ সাজিছিলে স্বৰ্গদেউ ৰুদ্ৰসিংহই। বশিষ্ঠ টেম্পল, দেন আছাম ষ্টেট মিউজিয়াম, অসম ৰাজ্যিক সংগ্ৰহালয় চাবলগীয়া ঠাইৰ ভিতৰত মেইনলি। তাৰপিছতে আহিলে নটেবল পাৰ্চনেলিটিজ, মানে লেখত ল'বলগীয়া ব্যক্তি মিউজিকৰ দিশত। মিউজিকৰ দিশত হ'ল, মিউজিক বুলি ক'লে অসমৰ আমাৰ ভূপেন হাজৰিকা, দেন জুবিন গাৰ্গ, তাৰপিছতে অংগৰাগ পাপন মহন্ত, জয়ন্ত হাজৰিকা, দেন তৰালি শৰ্মা, তাৰপিছতে হ'ল প্ৰতিমা বৰুৱা পাণ্ডে। এওঁলোকে মিউজিকৰ দিশত বহুতো সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে। তাৰপিছত আহিলে নটেবল পাৰ্চনেলিটিজ ইন স্পৰ্টছ, খেলৰ দিশত, লেখত ল'বলগীয়া বহুতো সুনাম কঢ়িয়া, নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত সুনাম কঢ়িয়া কিছুমান ব্যক্তি হৈছে ভোগেশ্বৰ বৰুৱা, হিমা দাস, তাৰপিছত শিৱ থাপা। দেন আহিলে ফ্ৰীডম ফাইটাৰ্ছ, অসমৰ ফ্ৰীডম ফাইটাৰ্ছ, যোনে আমাৰ কাৰণে, মানে স্বাধীনতাৰ কাৰণে, অসমৰ স্বাধীনতাৰ হকে নিজৰ প্ৰাণ বলিদান দিছিলে। তাৰ ভিতৰত হ'ল কনকলতা বৰুৱা, দেন আহিলে কুশল কোঁৱৰ, পিয়ল মণিৰাম দেৱান, দেন নটেবল পাৰ্চনেলিটিজ ইন এক্টিং, চ' লেখত ল'বলগীয়া এক্টাৰ্ছ, মানে অভিনেতা অভিনেত্ৰীবোৰ হৈছে অসমৰ ইন্দ্ৰ বনিয়া, দেন মলয়া গোস্বামী, নিপন গোস্বামী, তাৰপিছতে হ'ল জেৰিফা ৱাহিদ, যতীন বৰা, বৰষাৰাণী বিষয়া। দেন ফিল্ম ডিৰেক্টৰছ, নটেবল লেখত ল'বলগীয়া ছবি নিৰ্মাতা, ছবি পৰিচালক হ'ল জ্যোতিপ্ৰসাদ আগৰৱালা, জাহ্নু বৰুৱা, মুনীন বৰা। মুনীন বৰুৱা ৰিচেণ্টলি তেওঁৰ মৃত্যু হয়, আৰু এওঁলোকে বিভিন্ন নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে, আৰু এওঁলোক অসমৰ হয়। দেন টিপিকেল আছামিজ থালী, দেন আহিলে গামোচা। গামোচা আমাৰ সংস্কৃতিৰ চিহ্নস্বৰূপে, গামোচাক আমি অসমৰ গামোচা বুলি ক'লে আমাৰ এইটো হ'ল অসমীয়াৰ এটা সংস্কৃতিৰ চিহ্ন, প্ৰতীক, আৰু সন্মান দেখাবৰ কাৰণে, ডাঙৰে সৰুক, সৰুৱে ডাঙৰক সন্মান দেখাবৰ কাৰণে গামোচা ব্যৱহাৰ কৰা হয়। বিভিন্ন দিশত গামোচা আমি ব্যৱহাৰ কৰোঁ শুভ কামত। আৰু নেক্সট আহিলে আছাম টুৰিজিম, আছাম টুৰিজিমৰ ব্ৰেণ্ড এম্বেচাডৰ কোন হয়? চ' প্ৰিয়ংকা চোপ্ৰা অসম টুৰিজিমৰ ব্ৰেণ্ড এম্বেচাডৰ। আজিৰ কাৰণে এইখিনিয়ে, আৰু মই নেক্সট ভিডিঅ' মোৰ সোনকালে ৰিলিজ হ'ব, আৰু আশা কৰোঁ আপোনালোকে মোৰ এই ছিৰিজটো আঁকোৱালি ল'ব, আৰু মই নেক্সট ভিডিঅ'ত মোৰ বিভিন্ন অসমীয়া, অসমৰ যি জানিবলগীয়া কথা মই ডিছকাছ কৰিম। আৰু যিবোৰ কেণ্ডিডেটছে আছাম গভমেণ্টটোৰ প্ৰিপাৰেশ্যন কৰি আছে, গভমেণ্ট এক্সামৰ প্ৰিপাৰেশ্যন কৰি আছে, তেওঁলোকে মোৰ ছিৰিজটো চাই তেওঁলোকৰ সহায় হ'ব বুলি আশা থাকিলে। আৰু যোনে যোনে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু কিবা যদি ছাজেশ্যন আছে, প্লিজ কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, এণ্ড অলছ' শ্বেয়াৰ দ্য ভিডিঅ'জ উইথ ইয়'ৰ ফ্ৰেণ্ডছ।
থ্যাংক ইউ।